Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 2 এক্সাৰসাইজ 2.3 কোৱেশ্চন নম্বৰ 2 টু কৰাম আৰু ছাত্ৰছাত্ৰীসকল এই কোৱেশ্চনৰ টোটাল 3টা পাৰ্ট আছে তিনিটা পাৰ্ট মই এই ভিডিওটোতে কৰাই দিম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ সকলো কেইটা কোৱেশ্চন কৰাইছো তোমালোকে সেইবোৰৰ লিংক ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া আহা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে দ্বিতীয় বহুপদটোক প্ৰথম বহুপদটোৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা সো ছাত্ৰছাত্ৰীসকল ইয়াতে কি কৈছে মই ভালদৰে বুজাই আছো সো টোটাল 3টা পাৰ্ট আছে তিনিটা পাৰ্টৰ ক্ষেত্ৰতে একেটা কথা কৈছে যে দ্বিতীয় বহুপদটোক মানে এই সেকেন্ডটো সো কমা আছে মানে এইটো দ্বিতীয় বহুপদটোক প্ৰথম বহুপদটোৰে মানে এই প্ৰথম বহুপদটোৰে হৰণ কৰি মানে প্ৰথমটোৰে দ্বিতীয়টোক হৰণ কৰিব লাগে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা তেনলে প্ৰথমটোৰে দ্বিতীয়টোক হৰণ কৰিব লাগে আৰু হৰণ কৰি প্লাই প্ৰথমটো দ্বিতীয়টোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰিব লাগে তেনলে ছাত্ৰছাত্ৰীসকল এটো পৰীক্ষা কেনেকুৱা হ'ব সো প্ৰথমটোৰে আমি দ্বিতীয়টোক হৰণ কৰি দিম বাক্যে যদি শূন্য ওলায় তেনলে প্ৰথমটো দ্বিতীয়টোৰ এটা উৎপাদক হ'ব আৰু বাক্যে যদি শূন্য নোলায় তেনলে উৎপাদক নহয় এতিয়া ছাত্ৰছাত্ৰীসকল যেটো হৰণ কৰিব লাগে এটো ভিতৰত লিখিম এইখিনি হৰণ কৰিবলৈ কৈছে দ্বিতীয় বহুপদটোক তেনলে দ্বিতীয় বহুপদটো ভিতৰত লিখি আছো এতিয়া প্ৰথমটোৰে হৰণ কৰিব লাগে গতিকে প্ৰথমটো বাহিৰত এতিয়া ছাত্ৰছাত্ৰীসকল হৰণটো কেনেকুৱা কৰো আগৰ কোৱেশ্চনতো আমি 6টা হৰণ কৰিছিলো 6টা হৰণ একে ধৰণৰ আছিল সেই আগৰবোৰৰ নিচিনাই কৰিম সো কেনেকুৱা সবৰ আগতে আমি চাইলম যে খজুৱা আছে নেকি এইখিনি খজুৱা আছে সেই কাৰণে যেনেকুৱা আছে তেনেকুৱা বুৱাই দিলো এটো খজুৱা আছে সো খজুৱা কেনেকুৱা বুজিবা তোমালোকে সবতকে ডাঙৰ পাৱাৰ থকাটো আগত তাতকে তাৰ সৰু পিছত তাতকে তাৰ সৰুটো পিছত এনেকুৱা তাতকে তাৰ সৰু পিছত লাষ্টত গৈ প্লাই ধ্ৰুবক পদ অকল সংখ্যাটো বহিব ইয়াতো তেনেকুৱা সোৱা পাৱাৰ ডাঙৰ থকাটো আগত আছে আৰু লাষ্টতে ধ্ৰুবক পদ আছে এতিয়া আমি হৰণ কৰিব পাৰিম সো হৰণ কাক কৰো এটোৰে এটুক প্ৰথমটোক হৰণ কৰো সো মই কাখতে হৰণ কৰিব হুৱাম সো এটুক হৰণ কৰিব লাগে গতিকে এটো মই ওপৰত বুৱাইছো 2t to the power 4 আৰু এটোৰে কৰিম t স্কয়াৰ তলত এতিয়া সোৱা t স্কয়াৰ ওপৰৰ 4টা টিৰ দুটা টি কাটি দিব মানে এনেকুৱা দুটাই 4টাৰ দুটা কাটিছে t স্কয়াৰ থাকিব আৰু লগত 2 এটা আছে নহয় 2 তাৰ পিছত সোৱা কটাকটি কৰি প্লাই 2t স্কয়াৰ বাছিছে যেটো বাছে এটো নি আমি কত বহুৱাও ওপৰত বহুৱাও 2t স্কয়াৰ তাৰ পিছত আমি কি কৰো ছাত্ৰছাত্ৰীসকল এই যেটো ওপৰত ওলাইছে এইটোক আমি এই দুইটাৰে পূৰণ কৰি প্লাই তলত নি বহুৱাই দিও আৰু তলত নি বহুৱাই প্লাই বিয়োগ কৰি দিও ইয়াতে হৰণ শেষ হৈ যায় যেতিয়ালৈকে সোৱা ইয়াৰ পাৱাৰতকে যেটো ওলাব হেতু পাৱাৰ সৰু হোৱা নাই তেতিয়ালৈকে হৰণটো এনেকৈ চলি যাব তেনলে সব পূৰণ কৰো t স্কয়াৰ আৰু 2t স্কয়াৰ মিলি প্লাই কি হ'ব t স্কয়াৰ t to the power 4 হৈ যাব পাৱাৰটো মিলাই প্লাই বহুৱাব লাগিব আৰু লগত 2 আছে 2 মানে এইটো আৰু এইটো পূৰণ কৰি প্লাই আমি 2t to the power 4 পাইছো পাৱাৰ মিলাই প্লাই বহুৱাব লাগে সো পাৱাৰ 4 টকাটোৰ তলত 4 টকাটো বহুৱাইছো এতিয়া এইটোৰে পূৰণ কৰিম মাইনাসে প্লাসে মাইনাস 3 দুগুণ 6 আৰু t স্কয়াৰ মিলি প্লাই 6t স্কয়াৰ মাইনাস 6t স্কয়াৰ সো স্কয়াৰ থকাটোৰ তলত স্কয়াৰ থকাটো বহুৱাইছো ইয়াতে বহুৱা নাই সো ইয়াতে এই দুইটাৰে এটুক পূৰণ কৰি প্লাই তলত বহুৱাইছো এতিয়া কি কৰিম এইখিনিক মাইনাস কৰি দিম সো কেনেকুৱা সো যেতিয়া আমি এইবোৰ মাইনাস কৰো তলৰবোৰ তেনেহলে তেতিয়া আমি তাক উল্টা ধৰিলো যেনেকুৱা সো ইয়াতে প্লাসৰ আছে এটুক আমি মাইনাসৰ ধৰিম তেনেহলে এটো মাইনাসৰ ধৰিলে মাইনাসৰ ধৰিলো মাইনাসৰ ধৰিলে সোৱা -2t to the power 4 ওপৰত +2t to the power 4 আছে তেনেহলে মাইনাসৰ সেম বস্তু প্লাসৰ সেম বস্তু কাটি গল সো ওপৰখিনি সেম থাকে এইখিনিক আমি উল্টা নধৰো অকল তলৰখিনিক ধৰো ইয়াৰ তলত একো নাই যেনেকুৱা আছে 3t³ নমাই দিলো এতিয়া সো এটো মাইনাসৰ আছে তেনেহলে এটুক আমি উল্টা প্লাসৰ ধৰিলাম তেনেহলে সো ইয়াতে প্লাসৰ 6টা t স্কয়াৰ ওপৰত মাইনাসৰ 2টা t স্কয়াৰ তেনেহলে প্লাসৰ বেছি প্লাস দিলো 6টাৰ পৰা 2টা গলে 4টা প্লাসৰ t স্কয়াৰ বাকি থাকে এইখিনি তলত একো নাই যেনেকুৱা আছে তেনেকুৱা বহুৱাই দিও 9t - 12 নমাই দিছো যেনেকুৱা আছে এতিয়া সোৱা এবাৰ হৰণ হৈ গৈছে সেম বস্তু আকৌ ৰিপিট কৰিম কাৰণ সোৱা ইয়াতকে ইয়াৰ পাৱাৰ বেছি আছে মানে কটাকটি যাব মানে হৰণ যাব তেনেহলে এইটোৰে আকৌ এইটো হৰণ কৰিম আৰু ইমান লগে যেনেকুৱা কৰিছো আকৌ প্ৰসেছটো ৰিপিট কৰিম সো এইটো হৰণ কৰিব লাগে মই বহুৱাই আছো ইয়াতে 3t³ আৰু এইটোৰে হৰণ কৰিব লাগে t স্কয়াৰ তলত বহুৱালো এতিয়া সো দুটা t এ ওপৰ 3টা টিৰ দুটা কাটি দিব এটা টি থাকিব আৰু 3টো লগত আছিল 3টো থাকিল এতিয়া এইখিনি বস্তু বাছিছে কটাকটি কৰি 3t এতিয়া যেটো বাছে এটো মই কত নি বহুৱাও ওপৰত এটো প্লাসৰ 3t এটো প্লাসৰ কিয় সোৱা ছাত্ৰছাত্ৰীসকল যি দুটা কাটিছো দুইটা প্লাসৰ আছিল প্লাসে প্লাস হ'ব এতিয়া নতুন যেটো ওলাইছে আগতে যেনেকুৱা পূৰণ কৰি প্লাই তলত বহুৱাইছে এতিয়া নতুনটোকো পূৰণ কৰি তলত বহুৱাম সোৱা প্লাসে প্লাস t স্কয়াৰ আৰু t মিলি প্লাই t³ আৰু লগত 3 আছে 3t³
এতিয়া এইটোৰে মাইনাছে প্লাছে মাইনাছ 3 3 গুণ 9 আৰু টিয়ে মিলি পেলাই 9টি চোৱা মাইনাছ 90 সো অকল টি টকাটোৰ তলত বহুৱাইছোঁ স্কয়াৰ টকাটোৰ তলত বহুৱা নাই সো ইয়াতে কিউবৰ তলত কিউব বহুৱাইছোঁ এনেকুৱা পাৱাৰ মিলাই পেলাই বহুৱাব লাগে এতিয়া চোৱা আকৌ সেইটো যেনেকুৱা কৰিছিলোঁ উলুটা ধৰি পেলাই তলৰখিনিক মাইনাছ কৰিম এইটো প্লাছৰ আছে মানে এইটো মাইনাছৰ ধৰিম আৰু এইটো মাইনাছৰ আছে মানে এইটো প্লাছৰ ধৰিম এতিয়া চোৱা এইটো মাইনাছ 3t কিউব আৰু ওপৰত আছে প্লাছ 3t কিউব গ'ল মানে এইটো প্লাছৰ আছিল মানে উল্টা ধৰিছিলোঁ এতিয়া চোৱা ইয়াৰ তলত একো নাই 4t স্কয়াৰ যেনেকুৱা আছে তেনেকুৱা নমাই দিলোঁ প্লাছৰ আৰু এইটো চোৱা এইটো মাইনাছ আছে মানে ইয়াকে প্লাছ ধৰিম তেনেহ'লে প্লাছৰ 9টা টি তলত আৰু ওপৰত মাইনাছৰ 9টা টি গ'ল এতিয়া এইটো মাইনাছ 12 যেনেকুৱা আছে তেনেকুৱা নমাই দিছোঁ এতিয়া চোৱা এইটো বাকশেষ ওলাইছে এতিয়া বাকশেষটো আমি চাম সো ইয়াতে টি স্কয়াৰ আছে ইয়াতো টি স্কয়াৰ আছে মানে আকৌ এবাৰ যাব যেতিয়া সো পাৱাৰ সমান হৈ যায় তেতিয়া ভাবিবা লাষ্ট বাৰ গৈ আছে ইয়াতে অংকটো এতিয়া সো আমি 4t স্কয়াৰক কাটিব লাগিব তেনেহ'লে ইয়াতে মই 4t স্কয়াৰ লিখোঁ কিহেৰে এইটোৰে সো এইটোৰে কৰি আছোঁ প্ৰথমতে এইটো কৰিছোঁ দ্বিতীয়তে এইটোক এতিয়া এইটো কৰি আছোঁ এতিয়া সমান পাৱাৰ আছে মানে লাষ্ট এবাৰ কৰি আছোঁ যিটোৰে কাটিম এইটো তলত টি স্কয়াৰ তলত সো টি স্কয়াৰ কাটি গ'ল থাকিল কি 4 অকল 4টো থাকিল যিটো থাকে আমি এইটো নি ওপৰত বহুৱাও এইটো প্লাছৰ 4 হ'ব কিয় হ'ব চোৱা যিটোৰে কাটিছোঁ এইটোৰ সমূহত একো নাই মানে প্লাছ আৰু যিটো কাটিছোঁ এইটোৰো প্লাছ প্লাছে প্লাছে প্লাছ হৈছে এতিয়া যিটো ওলাইছে দুইটাৰে পূৰণ কৰি আকৌ তলত নি বহুৱাম মাইনাছ কৰি দিম চোৱা প্লাছে প্লাছে প্লাছ আৰু টি স্কয়াৰ আৰু 4 মিলি পেলাই 4t স্কয়াৰ এতিয়া এইটোৰে মাইনাছে প্লাছে মাইনাছ 3 4 গুণ 12 এতিয়া আমি মাইনাছ কৰিম চোৱা মাইনাছ কেনেকুৱা কৰোঁ তলৰখিনিক উল্টা ধৰি পেলাই সো এইটো প্লাছৰ 4t স্কয়াৰ দেখি আছা তোমালোকে এইটোক মাইনাছৰ ধৰি ল'বা আৰু এইটো মাইনাছৰ দেখি আছা এইটোক প্লাছৰ ধৰি ল'বা এতিয়া সব মাইনাছৰ 4t স্কয়াৰ প্লাছৰ 4t স্কয়াৰ গ'ল ওপৰখিনি সেম ধৰো ইয়াতে মাইনাছৰ 12 মানে এইটোক প্লাছৰ 12 ধৰিম তেনেহ'লে প্লাছৰ 12 ওপৰত মাইনাছৰ 12 গ'ল কি থাকিল 0 এতিয়া সো ছাত্ৰছাত্ৰীসকল কোৱেশ্চন আমাক সুধিছিল প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ উৎপাদক হয় নে নহয় পৰীক্ষা কৰা এতিয়া মই কৈছিলোঁ প্ৰথম বহুপদেৰে দ্বিতীয় বহুপদটোক হৰণ কৰি পেলাই যদি বাকশেষ শূন্য ওলায় তেনেহ'লে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক হ'ব আৰু নহ'লে নহ'ব তেনেহ'লে ছাত্ৰছাত্ৰীসকল হৰণ কৰি পেলাই বাকশেষ শূন্য ওলাইছে মানে প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হৈছে তেনেহ'লে ইয়াতে এবাৰ লিখি দিওঁ সো ইয়াতে লিখি দিছোঁ এতেকে প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় এতিয়া তাৰ পিছৰ পাৰ্টটো চাওঁ এতিয়া চোৱা ছাত্ৰছাত্ৰীসকল 2 নম্বৰ পাৰ্টটোত দিয়া আছে প্ৰথম বহুপদ এইটো আৰু দ্বিতীয় বহুপদ এইটো আৰু কোৱেশ্চনে আমাক তিনিটা পাৰ্টৰ কাৰণে কৈছে মানে আগৰটো এইটো আৰু এটা আছে সেইটোৰ কাৰণেও যে প্ৰথম বহুপদটোৰে দ্বিতীয় বহুপদটোক হৰণ কৰিব লাগে আৰু পৰীক্ষা কৰিব লাগে যে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় নে নহয় তেনেহ'লে এইটোৰে এইটো হৰণ কৰিম যদি বাকশেষ শূন্য ওলায় তেনেহ'লে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ উৎপাদক হ'ব আৰু বাকশেষ শূন্য নোলালে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ উৎপাদক নহয় তেনেহ'লে হৰণ কৰোঁ সো ছাত্ৰছাত্ৰীসকল যিটো হৰণ কৰিব লাগে এইটো ভিতৰত এইখিনি হৰণ কৰিব লাগে এইটো ভিতৰত লিখিম আৰু সজাই পেলাই লিখিম সো ইয়াতে সজোৱা আছে সো সজোৱাটো আমি কেনেকুৱা চেক কৰোঁ সবতকৈ ডাঙৰ পাৱাৰ থকাটো আগত তাৰ সৰুটো তাৰ পিছত তাৰ সৰুটো তাৰ পিছত তাৰ পিছতে তাৰ সৰুটো তাৰ পিছত ধ্ৰুৱক পদ সবৰ লাষ্টত থাকে আৰু এনেকুৱা ডাঙৰৰ পৰা সৰুলৈ পাৱাৰ গৈ থাকে ইয়াকে সজোৱা বুলি কোৱা হয় তেনেহ'লে এই দুইটা সজোৱা আছে চোৱা ইয়াতো ডাঙৰটো আগত তাৰ পিছত লাষ্টতে ধ্ৰুৱক পদ তেনেহ'লে সজোৱা আছে আমি যেনেকুৱা আছে তেনেকুৱা বহুৱাই দিম এইটো হৰণ কৰিব লাগে এইটো ভিতৰত 3x to the power 4 সো দ্বিতীয় বহুপদটোক ভিতৰত বহুৱাই দিছোঁ আৰু প্ৰথম বহুপদেৰে হৰণ কৰিব লাগে প্ৰথম বহুপদটো বাহিৰত লিখিম ছাত্ৰছাত্ৰীসকল লিখি লৈছোঁ এতিয়া এইটোৰে এইটো হৰণ কৰিম সো হৰণটো কেনেকুৱা আগৰ পাৰ্টটো যেনেকুৱা কৰিছোঁ তেনেকুৱা প্ৰথমটোক হৰণ কৰিম সজোৱাৰ পিছত সজোৱাটো আছেই তেনেহ'লে সো যাক হৰণ কৰিম এইটো মই ওপৰত ৰাখিম 3x to the power 4 আৰু যিটোৰে হৰণ কৰিম এইটো তলত x স্কয়াৰ এতিয়া সো ইয়াতে x স্কয়াৰ আছে মানে x দুটা পূৰণ হৈ আছে ওপৰত x to the power 4 মানে 4টা পূৰণ হৈ আছে তেনেহ'লে দুটা x ওপৰত 4টাৰ দুটা কাটি দিব কেইটা x থাকিব দুটা x থাকিব আৰু লগত 3 আছে 3ও থাকিব মানে 3x স্কয়াৰ বাছিল আৰু যিটো বাছে এইটো আমি হৰণত নি পেলাই ওপৰত বহুৱাও 3x স্কয়াৰ তাৰ পিছত কি কৰোঁ ছাত্ৰছাত্ৰীসকল ইয়াতে যিমান থাকে এই গোটেইখিনিৰে এইটোক পূৰণ কৰি তলত নি বহুৱাই পেলাই মাইনাছ কৰি দিওঁ হৰণ হৈ যায় তেনেহ'লে সব পূৰণ কৰি আছোঁ এইটো প্লাছ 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 হ'ব x স্কয়াৰ আৰু x স্কয়াৰে মিলি পেলাই x to the power 4 হ'ব আৰু লগত 3 আছে মানে 3x to the power 4 হৈ যাব এতিয়া এইটোৰে প্লাছ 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 3 3 গুণ 9 x x কিউব 9x কিউব হ'ব তেনেহ'লে কিউব থকাটোৰ তলত বহুৱাম 9x কিউব সো পাৱাৰ মিলাই পেলাই বহুৱাব লাগে 4 টকাটোৰ তলত 4 এতিয়া পাৱাৰ 3 টকাটোৰ তলত পাৱাৰ 3 টকাটো এতিয়া এইটোৰে কৰিম চোৱা প্লাছে প্লাছে প্লাছ 3x স্কয়াৰ গুণ 3x স্কয়াৰ হ'ব এটা প্লাছৰ
3x স্কয়াৰ সো পাৱাৰ মিলাই পেলাই বহুৱাইছো এতিয়া সো ছাত্ৰছাত্ৰীসকল তলত যিখিনি বহুৱাইছো এইখিনি মাইনাস কৰিম তেনেহলে কি কৰিম সোৱা ওপৰখিনি যেনেকুৱা আছে তেনেকুৱা থাকিব আৰু তলত যিমানখিনি বহুৱাইছো সবক আমি উল্টা ধৰিম মানে প্লাস থাকিলে মাইনাস প্লাস থাকিলে মাইনাস প্লাস থাকিলে মাইনাস মানে সব প্লাসৰ আছে সবক আমি মাইনাসৰ বুলি ইউজ কৰিম তেনেহলে সোৱা 3x to the power 4 মাইনাসৰ আৰু ওপৰটো আমি সেম ধৰু মানে ইয়াতে প্লাস আছে মানে প্লাসৰে 3x to the power 4 প্লাসৰ সেম বস্তু মাইনাসৰ আৰু প্লাসৰ পালে আমি কাটি দিও ইয়াতে সোৱা প্লাসৰ আছে মানে মাইনাসৰ 9টা x কিউব ওপৰত প্লাসৰ 5টা x কিউব মাইনাসৰ বেছি তেনেহলে মাইনাস দিলো 9টাৰ পৰা 5টা গলে 4টা x কিউব থাকি যাব ইয়াতে সোৱা এটো প্লাসৰ আছে মানে এটো মাইনাসৰ 3টা x স্কয়াৰ ওপৰত মাইনাসৰ 7টা x স্কয়াৰ মিলি পাই মাইনাসৰ টোটাল 10টা x স্কয়াৰ ইয়াৰ তলত একো নাই যেনেকুৱা আছে তেনেকুৱা নমাই দিও প্লাসৰ 2x প্লাসৰ 2 এতিয়া সো যেতিয়ালৈকে ইয়াতকে পাৱাৰ ইয়াৰ সৰু হোৱা নাই তেতিয়ালৈকে আমি হৰণ কৰিয়ে যাব লাগিব ইয়াতে এটা হৰণ হৈ গৈছে এইটো হৈছে ভাগফল এইটো হৈছে ভাগশেষ এতিয়া আকৌ হৰণ কৰিম যেনেকুৱা কৰিছো তেনেকুৱাই কৰিম ইমানলৈকে যেনেকুৱা কৰিছো মানে প্ৰসেছটো আকৌ ৰিপিট কৰিম সোৱা এটোৰে এইটো হৰণ কৰিম যেটো হৰণ কৰিম এটো ওপৰত 4x³ মাইনাসৰ আৰু যেটোৰে কৰিম এটো হৈছে x স্কয়াৰ মানে প্ৰথমটোৰে প্ৰথমটোক তেনেহলে দুটা x ওপৰত 3টা x ৰ দুটা x কাটি দিব এটা x থাকিব আৰু লগত -4 আছে -4 ও থাকিব তে যিখিনি বাছে এইখিনি নি আমি ওপৰত বহুৱাও -4x আৰু যেটো বহুৱাইছো এটোকে তিনিটাৰে পূৰণ কৰি প্লাই নি তলত বহুৱাই মাইনাস কৰো তেনেহলে পূৰণ কৰি আছো সোৱা প্লাসে মাইনাসে মাইনাস x স্কয়াৰ আৰু x মিলি প্লাই x³ আৰু লগত 4 আছে মানে -4x³ তাৰ পিছত এটোৰে প্লাসে মাইনাসে মাইনাস 3 4 গুণ 12 আৰু x সো -12x স্কয়াৰ হৈ গৈছে এতিয়া এটোৰে প্লাসে মাইনাসে মাইনাস x 4x গুণ 4x হ'ব -4x সো প্লাসে মাইনাসে মাইনাস x 4x গুণ 4x এতিয়া সোৱা পূৰণ কৰি বহুৱাই দিছো এতিয়া আগতে যেনেকুৱা সোৱা মাইনাস কৰিছিল উল্টা ধৰি প্লাই এতিয়াও তলৰখিনিক আমি মাইনাস কৰিম উল্টা ধৰি প্লাই সো গুটেই কিটা মাইনাসৰ আছে আমি গুটেই কিটা প্লাসৰ ধৰিম এইটো প্লাসৰ এইটো প্লাসৰ এইটো প্লাসৰ উল্টা ধৰি লৈছো এতিয়া সোৱা এইটো প্লাসৰ 4x³ এইটো মাইনাসৰ 4x³ কাটি দিলো এইটো সোৱা মাইনাসৰ আছে মানে প্লাসৰ 12টা x² ওপৰত মাইনাসৰ 10টা x² তেনেহলে প্লাসৰ বেছি প্লাসৰ 2টা x² থাকিব 12টা x² ৰ পৰা 10টা x² গলে প্লাসৰ 2টা x² তাৰ পিছত সোৱা এটো মাইনাসৰ আছে মানে এটো প্লাসৰ হল প্লাসৰ 4টা x ওপৰত প্লাসৰ 2টা x মিলি প্লাই প্লাসৰ টোটাল 6টা x হৈ গল ইয়াত তলত একো নাই প্লাসটো যেনেকুৱা আছে তেনেকুৱা নমাই দিলো এতিয়া সোৱা এটোৰ পাৱাৰ আৰু এটোৰ পাৱাৰ সমান আছে মানে লাষ্ট আৰু এবাৰ যাব এবাৰে লাষ্ট হ'ব কাৰণ পাৱাৰ সমান আছে তেনে যেটো কাটিম এটো আকৌ ওপৰত বহুৱাই আছো আগতে সোৱা এতে দুবাৰ হৰণ কৰি লৈছো তৃতীয়বাৰো একেদৰে কৰিম প্ৰসেছটো ৰিপিট কৰিম সো যেটোৰে হৰণ কৰিম এটো নি প্লাই আমি তলত বহুৱাম x স্কয়াৰ এতিয়া সো x স্কয়াৰে x স্কয়াৰ কাটি দিল থাকিল কি 2 যেটো থাকে এটো আমি নি ওপৰত বহুৱা এটো +2 হ'ব কিয় সোৱা যেটোৰে কাটিম এটো প্লাসৰ আৰু যেটো কাটিম হেটো প্লাসৰ গতিকে প্লাসে প্লাসে +2 এতিয়া এই তিনিটাৰে এটো পূৰণ কৰি নি প্লাই তলত বহুৱাম আৰু মাইনাস কৰিম এতিয়া সো এটো পূৰণ কৰি আছো এই তিনিটাৰে প্লাসে প্লাসে প্লাস হ'ব আৰু x স্কয়াৰ আৰু 2 মিলি প্লাই 2x স্কয়াৰ হ'ব এতিয়া সো এটোৰে প্লাসে প্লাসে প্লাস হ'ব 3 2 6 হ'ব আৰু লগত x আছে মানে 6x সব পাৱাৰ মিলাই পেলাই বহুৱাব লাগিব স্কয়াৰ থকাটো তলত স্কয়াৰ থকাটো অকল x ৰ তলত অকল x থকাটো এতিয়া এটোৰে প্লাসে প্লাসে প্লাস 1 2 গুণ 2 এতিয়া সো এইখিনিক আমি বিয়োগ কৰিব লাগে তেনেহলে সব উল্টা ধৰিম আৰু সব কেইটা প্লাসৰ আছে মানে সব কেইটা উল্টালে মাইনাসৰ হ'ব সব কেইটা মাইনাসৰ এতিয়া সো ওপৰখিনি সেম থাকে তো সেম বস্তু মাইনাসৰ প্লাসৰ পালো কাটি দিলু সেম বস্তু এটো প্লাসৰ আছে মানে মাইনাসৰ আৰু প্লাসৰ পাই পেলাই কাটি দিলু সেম বস্তু সো ইয়াতে প্লাসৰ 2 মানে এটো মাইনাসৰ 2 প্লাসৰ 2 কাটি দিলু এতিয়া সো বাকি কি থাকিল একো নাই 0 এতিয়া সোৱা কোৱেশ্চন আমাক খুদিছিল যে প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰিব লাগে আৰু মই কৈছিলো যে প্ৰথমটোৰে দ্বিতীয়টোক হৰণ কৰিম বাকি যদি শূন্য ওলায় তেনেহলে উৎপাদক হ'ব আৰু শূন্য নোলালে নহয় তেনেহলে তোমালোকে দেখি আছা যে শূন্য ওলাই গৈছে এটোৰে এটো হৰণ কৰি প্লাই তেনেহলে এটো প্ৰমাণ হৈ গৈছে যে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় তেনেহলে এই কথাখিনি মই তলত লিখি দিছো এতেকে প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় এতিয়া সো ইয়াতে সেকেন্ড পাৰ্টটো সমাপ্ত হৈছে এতিয়া লাষ্ট পাৰ্ট 3 নম্বৰ পাৰ্টটো চাও এতিয়া সো ছাত্ৰছাত্ৰীসকল 3 নম্বৰ পাৰ্টটো সোৱা প্ৰথম বহুপদ এইটো দিয়া আছে আৰু দ্বিতীয় বহুপদ এইটো দিয়া আছে এইটোৰ কাৰণেও আমাক কোৱেশ্চনে কৈছিল যে প্ৰথম বহুপদৰে দ্বিতীয় বহুপদটোক হৰণ কৰিব লাগে আৰু পৰীক্ষা কৰিব লাগে যে প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় নে নহয় তেনেহলে ছাত্ৰছাত্ৰীসকল আমি প্ৰথম বহুপদৰে দ্বিতীয় বহুপদক হৰণ কৰিম আৰু ভাগশেষ যদি শূন্য ওলায় তেনেহলে কম যে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় আৰু ভাগশেষ শূন্য নোলালে কম প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ উৎপাদক নহয় তেনেহলে সোৱা
হৰণ কৰোঁ আৰু চেক কৰোঁ যেন বাক্যে কি ওলায় সো এইটো হৰণ কৰিব লাগে গতিকে এইটো ভিতৰত লিখিম সো এইটো হৰণ কৰিব লাগে ভিতৰত বহুৱাই দিছোঁ আৰু এইখিনিৰে হৰণ কৰিব লাগে এইখিনি মই বাহিৰত বহুৱাম এতিয়া সজাব লাগে সজাই পেলাই বহুৱাব লাগে তেনেহ'লে সজোৱা আছিল মই যেনেকুৱা আছে তেনেকুৱা বহুৱাই দিছোঁ সো সজাব কেনেকুৱা লাগে পাৱাৰ ডাঙৰ টকাটো সবৰ আগত তাতকৈ তাৰ সৰুটো তাৰপিছত তাৰ সৰুটো তাৰপিছত তাৰ সৰুটো তাৰপিছত লাষ্টত গৈ পেলাই ধ্ৰুৱক পদ সো এইটো সজোৱা আছে যেনেকুৱা আছে তেনেকুৱা বহুৱাইছোঁ এইটো সজোৱা আছে বহুৱাইছোঁ আৰু যদি সজোৱা নাথাকে তেনেহ'লে তোমালোকে নিজে সজাই পেলাই বহুৱাব লাগিব এতিয়া সব প্ৰথমটোৰে প্ৰথমটোক হৰণ কৰিম এইটোৰে এইটো তেনেহ'লে যিটো হৰণ কৰিম এইটো মই ওপৰত বহুৱাই দিম x টু দি পাৱাৰ 5 টো আৰু যিটোৰে হৰণ কৰিম x কিউবেৰে x কিউবটো আমি তলত বহুৱাম এতিয়া চোৱা x কিউব মানে 3টা x এ ওপৰ 5টা x ৰ 3টা কাটি দিব থাকিব 2টা x ক আমি x স্কয়াৰ লিখিম আৰু এই যিটো বাছিছে এইটো নি পেলাই আমি ওপৰত বহুৱাও হৰণত তাৰপিছত কি কৰোঁ ছাত্ৰ ছাত্ৰীসকল এই ইয়াতে যিমানখিনি আছে গোটেইখিনিৰে এইটোক পূৰণ কৰি তলত নি বহুৱাই মাইনাছ কৰি দিওঁ হৰণ হৈ যায় তেনেহ'লে সব পূৰণ কৰি আছোঁ প্লাছে প্লাছ x কিউব আৰু x স্কয়াৰে মিলি পেলাই x টু দি পাৱাৰ 5 হৈ যাব এতিয়া এইটোৰে মাইনাছে প্লাছে মাইনাছ 3 আৰু x স্কয়াৰে মিলি পেলাই 3x কিউব হ'ব মাইনাছ 3x কিউব সব পাৱাৰ মিলাই পেলাই বহুৱাব লাগে x কিউবৰ তলত x কিউব টকা বহুৱাইছোঁ x টু দি পাৱাৰ 5ৰ তলত x টু দি পাৱাৰ 5 বহুৱাইছোঁ এতিয়া এইটোৰে প্লাছে প্লাছ 1 ইনটু x স্কয়াৰ হ'ব প্লাছ x স্কয়াৰ এতিয়া আমি মাইনাছ কৰিম সো মাইনাছ কৰোঁতে আমি কেনেকৈ কৰোঁ তলৰখিনিক উল্টা ধৰি পেলাই প্লাছৰ থাকিলে মাইনাছ থাকিলে প্লাছ থাকিলে মাইনাছ আৰু ওপৰখিনি যেনেকুৱা আছে তেনেকুৱা এতিয়া চোৱা এইটো যদি মাইনাছ হয় তেনেহ'লে মাইনাছ সেম বস্তু প্লাছৰ আছে কাটি দিলোঁ এতিয়া চোৱা এইটো মাইনাছ হ'লে এইটোতো প্লাছ ধৰিব লাগিব প্লাছ 3x কিউব ওপৰত মাইনাছৰ 4x কিউব আছে সো ওপৰখিনি সেম হিচাপ কৰি আছোঁ প্লাছৰ 3x কিউব ওপৰত মাইনাছৰ 4x কিউব মাইনাছৰ বেছি 4টা x কিউবৰ পৰা 3টা x কিউব গ'লে এটা x কিউব থাকিব মাইনাছৰ এতিয়া চোৱা এইটো প্লাছৰ আছে মানে মাইনাছৰ তেনেহ'লে মাইনাছৰ x স্কয়াৰ ওপৰত প্লাছৰ x স্কয়াৰ সেম পাই পেলাই কাটি দিছোঁ ইহঁতৰ তলত একো নাই যেনেকুৱা আছে তেনেকুৱা 3x প্লাছ 1 যেনেকুৱা আছে তেনেকুৱা নামি গৈছে এতিয়া চোৱা পাৱাৰ সমান আছে মানে এইবাৰ লাষ্ট যাব আৰু ইয়াতে অংকটো শেষ হ'ব এইটোৰে এইটো কাটিম সো যিটো কাটিম এইটো ওপৰত মাইনাছ x কিউব আৰু যিটোৰে কাটো এইটো তলত প্লাছৰ x কিউব সো মাইনাছে প্লাছে সো এইটো প্লাছৰ আছিল প্লাছে মাইনাছে মাইনাছ x কিউবত একবাৰ গৈছে সো x কিউবত একবাৰ গৈছে মাইনাছে প্লাছে মাইনাছ হৈছে এই যিটো হৈছে এইটো নি আমি কত বহুৱাও ওপৰত -1 তাৰপিছত কি কৰোঁ এই গোটেইখিনিৰে এইটোক পূৰণ কৰি পেলাই তলত নি বহুৱাই মাইনাছ কৰি দিওঁ তেনেহ'লে পূৰণ কৰি চোৱা প্লাছে মাইনাছে মাইনাছ x কিউব এক গুণ x কিউব মাইনাছে প্লাছ 3x এক গুণ 3x প্লাছে মাইনাছে মাইনাছ 1 এক গুণ 1 এতিয়া তলত যিখিনি বহিছে এইখিনিক আমি উল্টা ধৰি পেলাই মাইনাছ কৰোঁ ওপৰখিনি আকৌ সেম ধৰিম তেনেহ'লে এইটো সব মাইনাছৰ আছে মানে এইটোক আমি প্লাছৰ ধৰি ল'ম তেনেহ'লে প্লাছৰ x কিউব মাইনাছৰ x কিউব গ'ল এইটো প্লাছৰ আছে মানে এইটোক আমি মাইনাছৰ ধৰি ল'ম তেনেহ'লে মাইনাছৰ 3x ওপৰত প্লাছৰ 3x গ'ল এইটো মাইনাছ আছে মানে এইটোক আমি কি ধৰিম প্লাছৰ তেনেহ'লে প্লাছৰ 1 ওপৰতো প্লাছৰ 1 মিলাই পেলাই প্লাছৰ 2 হৈ গ'ল এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল হৰণ শেষ হৈছে মই কৈছিলোঁ নহয় যে পাৱাৰ সমান থাকিলে ভাবিবা এইবাৰ লাষ্ট গৈ আছে আৰু নাযায় তেনেহ'লে চোৱা বাক্যে সেইটো ওলাইছে এতিয়া কোৱেশ্চন আমাক সুধিছিল যে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ উৎপাদক হয় নে নহয় আৰু মই কৈছিলোঁ প্ৰথমটোৰে দ্বিতীয়টোক হৰণ কৰিম আৰু বাক্যে যদি শূন্য ওলায় তেনেহ'লে কম যে উৎপাদক হয় আৰু শূন্য নোলালে কম উৎপাদক নহয় তেনেহ'লে ইয়াতে চোৱা বাক্যে শূন্য ওলোৱা নাই গতিকে আমি ক'ব লাগিব যে প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ উৎপাদক নহয় তেনেহ'লে ইয়াতে এবাৰ লিখি দিওঁ ছাত্ৰ ছাত্ৰীসকল প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক নহয় কাৰণ বাক্যে শূন্য ওলোৱা নাই 2 ওলাই গৈছে ছাত্ৰ ছাত্ৰীসকল লিখি দিছোঁ প্ৰথম বহুপদ দ্বিতীয় বহুপদৰ এটা উৎপাদক নহয় এতিয়া চোৱা ইয়াতে অংকটো সমাপ্ত হৈছে তিনিটা পাৰ্ট মই কৰাই দিছোঁ আৰু আশা কৰোঁ তিনিটা পাৰ্ট তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু কতো যদি তোমালোকৰ বুজাত অসুবিধা হয় মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ